পাইছোঁ আমি এতিয়া ৰাইজক ভোট লাগে জনসাধাৰণক ভোট বিচাৰে কিন্তু ৰাস্তাৰ দিব লাগে সেইটো খবৰ নাই কাৰো নিৰ্বাচনৰ সময়ত ডাঙৰ ডাঙৰ কথা বেমাৰী দেখুৱাই দিয়ে বেমাৰী সেয়া আপোনালোকে দেখিব পাইছে কিমান কষ্টৰে নিবলগীয়া হৈছে বেমাৰীক সেয়া চাওকচোন এদিন বৰষুণ পৰোঁতে ৰাস্তাৰ অৱস্থা এনেকুৱা আপোনালোকে নিজে অনুমান কৰকচোন এসপ্তাহ 10 দিনলৈকে যদি বাৰিষা দিনত বৰষুণ পৰে কি হ'ব লাগে হাঁহ নচৰা অৱস্থাত হৈ যায় কৈছোঁ নহয় নিৰ্বাচনৰ সময়ত আহিব ডাঙৰ ডাঙৰ ভাষণ দি থৈ যাব নেতাবোৰে ৰাস্তা বনাই দিম যি সাহায্য হয় সকলোতে সহায় কৰিম কিন্তু বেলেগ সাহায্যৰ কথা নকয় ৰাস্তাটোকে বনাই দিয়কচোন এতিয়া চৰকাৰে চক কিমান ডাঙৰ ডাঙৰ ওপৰলৈ চিন্তা কৰিছে নহয় জানো লাখটকীয়া বাইদেউ বনাবলৈ অৰুণোদয় আঁচনিয়ে হওক সকলোতে কিমান আগবাঢ়ি গৈছে কিন্তু য'ত য'ত নেকি পিছ পৰি থকা গাঁও সকলোতে আহি যদি ৰাস্তাৰ য'ত বেয়া মেৰামতি কৰি দিয়ে ৰাস্তাৰ এনেকা হ'লে ল'ৰা ছোৱালী স্কুল পঢ়া এদিনো ক্ষতি কৰিব নোৱাৰে বুলি কয় কিন্তু এনেকুৱা ৰাস্তাত ল'ৰা ছোৱালীও স্কুল আধা বাটৰ পৰা ঘূৰি আহিবলগীয়া হয় কিছুমানে পৰি আহিব কিছুমানে নোৱাৰো যাব বুলি ক'ব চাইকেলে নচলে আৰু এনেকুৱা ৰাস্তাৰ বাবে আমাৰ স্কুলখনত ভাল মাষ্টৰো পাবলৈ টান আহিলেও দুদিনমান আহিব তাৰপিছত ৰাস্তাৰ অৱস্থা দেখি ট্ৰেন্সফাৰ কৰি গুচি যাব তো আপোনালোকে ভাবক কেনেকৈ আগবাঢ়ি যাব এনেকুৱা হয় এতিয়া বেমাৰীক চাওক আমাৰ গাঁৱৰ মানুহে মিলে বুলিহে এতিয়া চবে মিলিজুলি হ'লে যেনে তেনে ঠেলাত লৈ 10 গাড়ী মাতিছে কিন্তু ৰাস্তাৰ এনেকুৱা অৱস্থাৰ কাৰণে আহিব পৰা নাই এতিয়া মেইন ৰাস্তালৈকে চবে মিলি পিনি লৈ দিছে কিছুমান গাঁৱততো এনেকুৱা ৰাইজ পাবলৈ টান চবৰে কাম ব্যস্ত হৈ থাকে আমাৰ ইয়াত এনেকুৱা নহয় বুলিহে সেয়া চাওকচোন এতিয়া 10 গাড়ীৰ ওচৰত পাইছোঁ কিমান কষ্টৰে নিবলগীয়া হৈছে চৰকাৰ চকুৰত কিন্তু নাই আজিলৈকে নপৰে কিমান নিৰ্বাচন আহিলে কিমান গুচি গৈছে নিৰ্বাচন সময়ত ক'লে মানে ক'ব বনাই দিম মোক কিন্তু ভোটটো দিয়ক আমি কোৱাৰ দৰে আমি ভোটটো দিওঁ কিন্তু কিয় আমাক এনেকৈ কৰেগৈ আমাৰ গাঁৱৰ মানুহে একোৱে নিবিচাৰে চৰকাৰৰ ফালৰ পৰা অকল ৰাস্তাটোকে বনাই দিয়কচোন তাকে যিমানবাৰ নিৰ্বাচন আহে ইমানবাৰে সেইটোকে আমি অনুৰোধ কৰোঁ কিন্তু আজিলৈকে নাই চৰকাৰ চকুত পৰাই নাই কেতিয়া পৰিব জানো আমাৰ গাঁওখনত চৰকাৰে এনেকৈ মৰিব লাগিব নেকি জিন্দাই এতিয়াতো জিন্দাই মৰা নিচিনা হৈ আছে কিমান কষ্টত পাৰ কৰি আছোঁ আমিহে জানো